নমস্কাৰ পোনপ্ৰথমে আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ পোনপ্ৰথমে জনাওঁ যে বহুদিনৰ অপেক্ষাৰ অন্তত আজি শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অৱ হেল্থ ছাইন্সৰ বি এছ চি নাৰ্ছিঙৰ কমন এণ্ট্ৰেন্স একজামৰ ন'টিছখন পাব্লিছ হৈছে আৰু এই ভিডিঅ'টো আপোনালোকৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হ'ব যিসকলে এইবাৰ হায়াৰ ছেকেণ্ডেৰী এক্সাম পাছ কৰিলে বা বি এছ চি নাৰ্ছিং এণ্ট্ৰেন্স একজাম দিম বুলি ভাবি আছে তেওঁলোকে ভিডিঅ'টো একদম শেষলৈকে চাব আৰু যদি কোনোবা গাৰ্জেন বা ৰিলেটিভে মোৰ ভিডিঅ'টো চাই আছে তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলত যদি নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি আপোনালোকৰ কিবা ডাউট আছে কমেণ্ট কৰি মোক জনাব ভিডিঅ'টো একদম স্কিপ নকৰিব এইকাৰণেই কৈছোঁ কাৰণ ইয়াত কি কি কোৱালিফিকেশ্যন লাগিব বা কি কি ক্ৰাইটেৰিয়া থাকিলে আপোনালোকে এণ্ট্ৰেন্স এক্সামটো দিব পাৰিব বা কিমান মাৰ্কছ লাগিব এই গোটেইখিনি সম্পৰ্কে মই জনাম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব দুহেজাৰ চৌব্বিছ বৰ্ষৰ বি এছ চি নাৰ্ছিঙৰ কমন এণ্ট্ৰেন্স একজাম অহা ন জুন তাৰিখে অনুষ্ঠিত হ'ব আৰু ইয়াৰ এপ্লিকেচন ফৰ্ম ইতিমধ্যে মুকলি হৈ গৈছে আৰু আজিৰ পৰা অৰ্থাৎ ন তাৰিখৰ পৰা চৌব্বিছ তাৰিখলৈকে আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব আৰু এই ন'টিছখনত দিছে যে আপোনালোকে শ্ৰীমন্ত শংকৰদেৱৰ যিটো অফিচিয়েল ৱেবছাইট অৰ্থাৎ ডাব্লিউ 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 ডট এছ এছ ইউ এইচ এছ ডট ইন তাতকৈ আজিৰ পৰা অৰ্থাৎ ন মে' তাৰিখৰ পৰা চৌব্বিছ মে' তাৰিখলৈকে আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব আৰু এই এক্সামটো অহা ন জুন তাৰিখে অনুষ্ঠিত কৰা হ'ব ন'টিছখনত দিছে যে দ্য ৰিকুইচাইড এণ্ট্ৰেন্স একজামিনেশ্যন ফীজ নট ৰিফাণ্ডেবল চেল হেভ টু বি পেইড বাই দ্য কেণ্ডিডেটছ অ'নলি ইন অনলাইন মোড থ্ৰু দ্য পে'মেণ্ট গেটৱে এভেইলেবল ইন দ্য ইউনিভাৰ্চিটি ৱেবচাইট দ্য ডিটেইলছ অফ কেটেগৰীজ অৱ ফিজ আৰ এভেইলেবল ইন দ্য ইউনিভাৰ্চিটি ৱেবচাইট এলং উইথ আদাৰ ডিটেইলছ অফ এক্সামিনেশ্যন এবভ এক্সামিনেশ্যন ফীজ ইজ একজেমটেড ফৰ পি ডব্লিউ ডি দিব্যাংগ কেটেগৰী অফ কেণ্ডিডেটছ হেভিং ডিজএবিলিটি অফ ফৰ্টি পাৰ্চেণ্ট এণ্ড এব'ভ যিটো একজামিনেশ্যন ফিজ সেইটো নন ৰিফাণ্ডেবল হয় আৰু আপোনালোকে অনলাইন মোডত গৈ পে'মেণ্ট কৰিব লাগিব আৰু অফিচিয়েল ৱেবচাইটত গৈ আপোনালোকে পে'মেণ্ট কৰিব পাৰিব লগতে মই ডিটেইলছত দি দিম লিংকটো দি দিম তাত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু পি ডব্লিউ ডি অৰ্থাৎ দিব্যাংগ কেটেগৰীৰ কেণ্ডিডেটছসকলে কোনো ধৰণৰ পে'মেণ্ট দিব নালাগে ডিটেইলছ অৱ দ্য এনট্ৰেন্স এক্সামিনেচন ইনক্লুডিং এলিজিবিলিটি ক্ৰাইটেৰিয়া এণ্ড ৰিকুৱাৰমেণ্টছ আৰ এভেইলেবল এট দ্য ইউনিভাৰ্চিটি ৱেবচাইট অলছ আৰু এণ্ট্ৰেন্স এক্সামটো ন জুন তাৰিখে অনুষ্ঠিত হ'ব আৰু গুৱাহাটী ডিব্ৰুগড় শ্বিলচৰ যোৰহাট বৰপেটা তেজপুৰ ডিফু লখিমপুৰ কোকৰাঝাৰ শ্বিলং আইজল ইটানগৰ আগৰতলা ইম্ফল ডিমাপুৰ গেংটক এই আটাইকেইটা চেণ্টাৰতে আপোনালোকে এণ্ট্ৰেন্স এক্সাম দিব পাৰিব ফাইনেলাইজেশ্যন অফ এক্সামিনেশ্যন চেণ্টাৰ ইন দ্য ষ্টেট কেপিটেলছ অফ আদাৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ উইল ডিপেণ্ড অন দ্য নাম্বাৰ অৱ এপ্লিকেণ্টছ এপ্লাইিং ফৰ ৰেচপেক্টিভ ষ্টেট কেপিটেলছ ফৰ এপিয়াৰিং ইন দ্য একজামিনেশ্যন লগতে তেওঁলোকে দিছে যে এডমিট কাৰ্ডছ উইল বি এভেইলেবল অনলাইন এট ডাব্লিউ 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 ডট এছ এছ ইউ এইচ এছ ডট ইন ফ্ৰম থ্ৰী জুন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অৰ্থাৎ তিনি জুন তাৰিখৰ পৰা আপোনালোকে এডমিট কাৰ্ডসমূহ ৱেবছাইটত পাব আৰু এণ্ট্ৰেন্স এক্সাম ন তাৰিখে অনুষ্ঠিত হ'ব কেণ্ডিডেটছ আৰ ষ্ট্ৰিক্টলি এডভাইজ টু কিপ ৰেকৰ্ড অৱ দ্য এপ্লিকেশ্যন নাম্বাৰ এণ্ড পাছৱৰ্ড ইউজড বাই দেম ৱাইল ছাবমিটিং দ্য অনলাইন ফৰ্ম অৰ্থাৎ আপোনালোকে যেতিয়া এপ্লাই কৰিব তাত এটা এপ্লিকেশ্যন নাম্বাৰ পাব আৰু এটা পাছৱৰ্ড দিব লাগিব আৰু যেতিয়া এডমিট কাৰ্ডখন ডাউনলোড কৰিব তেতিয়া এই এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ডটো দৰকাৰ হ'ব গতিকে যাতে পাহৰি নাযায় তাৰ কাৰণে ক'ৰবাত লিখি থৈ দিয়ক কাৰণ এইটো পিছত দৰকাৰ হ'ব আৰু ইয়াৰ উপৰি যদি কিবা প্ৰব্লেম হয় এপ্লিকেশ্যনৰ ক্ষেত্ৰত তেনেহ'লে তেওঁলোকে এটা হেল্পলাইন নম্বৰ দিছে নাম্বাৰটো নোট কৰি ল'ব সেই হেল্পলাইন নম্বৰটোত গৈ কিবা যদি প্ৰব্লেম হয় তেনেহ'লে জানি ল'ব পাৰিব এতিয়া আটাইতকৈ ইম্পৰ্টেণ্ট পাৰ্টটোলৈকে আহিছোঁ যিটো মোক বহুতো ষ্টুডেণ্টে সুধি আছিলে যে এণ্ট্ৰেন্স এক্সামত কিমান মাৰ্কছ লাগিব বা কিমান মাৰ্কছৰ এণ্ট্ৰেন্স এক্সাম হ'ব বা কিমান মাৰ্ক পালে আমি পাছ কৰিম সেই গোটেইখিনি তেওঁলোকে ন'টিছখনত লিখিছে দ্য এনট্ৰেন্স এক্সামিনেশ্যন চেল বি হেল্ড নাইনথ জুন ফ্ৰম ইলেভেন এ এম টু ওৱান পি এম অৰ্থাৎ দুই ঘণ্টা এক্সাম হ'ব এণ্ড ডি আৰ চেল বি ওৱান পেপাৰ কনচিষ্টিং অফ হাণ্ড্ৰেড অবজেক্টিভ টাইপ মাল্টিপল চইচ কুৱেশ্যনছ ফিজিক্স কেমেষ্ট্ৰী বায়লজি এণ্ড ইংলিছ অৰ্থাৎ হাণ্ড্ৰেড মাৰ্কছৰ এম চি কিউ টাইপৰ কুৱেশ্যন আহিব আৰু প্ৰত্যেকটো কুৱেচনতে ৱান মাৰ্কৈ থাকিব আৰু ফিজিক্স কেমেষ্ট্ৰি বায়লজি আৰু ইংলিছৰ এই আটাইকেইটা ছাবজেক্টৰে কুৱেশ্যন আহিব কুৱেচন উইল বি অৱ এইটছে টেন প্লাছ টু ছাইন্স ষ্টেণ্ডাৰ্ড অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ আৰু ছেকেণ্ড ইয়েৰ দুয়োটাৰ পৰাই কুৱেশ্যন আহিব আৰু ফিজিক্সৰ টুৱেণ্টি ফাইভ মাৰ্কছ কেমেষ্ট্ৰি টুৱেণ্টি ফাইভ বায়'লজি জুলজী আৰু বুটানী দুয়োটা মিলি টুৱেণ্টি ফাইভ মাৰ্কছ আৰু ইংলিছ টুৱেণ্টি ফাইভ মাৰ্কছৰ কুৱেচন আহিব আৰু মেৰিট লিষ্টৰ ওপৰতো বহুতৰ ডাউট আছিলে ত' মই কৈ দিওঁ যে মেৰিট লিষ্টখন আপোনালোকৰ যিটো ফিজিক্স কেমেষ্ট্ৰী বায়'লজি আৰু ইংলিছ এই আটাইকেইটাৰে মাৰ্কছ চাই মেৰিট লিষ্টখন প্ৰিপেয়াৰ হ'ব আৰু তাৰ ওপৰত ডিপেণ্ড কৰিয়েই কাউঞ্চেলিং প্ৰচেছ আৰু এডমিশ্যন প্ৰচেছটো হ'ব আৰু যদি কোনোবা ষ্টুডেণ্টে ছেম ছেম মাৰ্কছ পায় ফৰ এক্সাম্পল যদি হাণ্ড্ৰেডৰ ভিতৰত এইট্টি মাৰ্কছ এটা বা দুটা বা তাতকৈ বেছি ষ্টুডেণ্টে পায় তেনেহ'লে ফাৰ্ষ্টতে তেওঁলোকৰ বায়'লজিৰ মাৰ্কছটো চাব এণ্ট্ৰেন্স এক্সামত যিটো বায়'লজি মাৰ্কছ পাইছে তাৰপিছত কেমেষ্ট্ৰি মাৰ্কছ চাব তাৰপিছত ফিজিক্সৰ মাৰ্কছ চাব আৰু লাষ্টত ইংলিছৰ মাৰ্কছটো চাই মেৰিট লিষ্টখন পাব্লিছ কৰিব অৰ্থাৎ যিসকলৰ ছেম ছেম মাৰ্কছ থাকে তেওঁলোকৰ এইকেইটা কেটেগৰীত মানে বায়'লজি কেমেষ্ট্ৰী ফিজিক্স আৰু ইংলিছ এইকেইটা মাৰ্কছ চাই কোৱালিফাইং মাৰ্কছ চাই তেওঁলোকৰ মেৰিট লিষ্টখন প্ৰিপেয়াৰ হ'ব আৰু সেই হিচাপতে এডমিশ্যন প্ৰচেছটো হ'ব দ্য মিনিমাম কোৱালিফাইং ক্ৰাইটেৰিয়া কাট অফ স্ক'ৰ ইন দ্য এণ্ট্ৰেন্স এক্সামিনেশ্যন অফ বি এছ চি নাৰ্ছিং ক'ৰ্ছেছ উইল বি এজ ফ'ল'ছ জেনেৰেল ইউ আৰ ই ডাব্লিউ এছ ফিফটি পাৰ্চেণ্ট অৰ্থাৎ জেনেৰেল কেটেগৰীৰ যিসকল ষ্টুডেণ্ট আছে তেওঁলোকৰ ফিফটি পাৰ্চেণ্ট মাৰ্কছ থাকিব লাগিব এগ্ৰিগেট ফিফটি পাৰ্চেণ্ট ফিজি ফৰ ফিজিক্স কেমেষ্ট্ৰি এণ্ড বায়'লজি অৰ্থাৎ ফিজিক্স কেমেষ্ট্ৰি বায়'লজি এই তিনিওটা ছাবজেক্ট মিলি আপোনালোকৰ ফিফটি পাৰ্চেণ্ট মাৰ্কছ থাকিব লাগিব জেনেৰেল কেটেগৰীৰ কাৰণে এছ চি এছ টি অ' বি চিৰ কাৰণে ফৰ্টি পাৰ্চেণ্ট মাৰ্কচ থাকিব লাগিব আৰু ইউ আৰ পি ডাব্লিউ ডি কেণ্ডিডেটছসকলৰ কাৰণে ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কচ থাকিব লাগিব লগতে দিছে যে ইফ চিটছ ৰিমেইন ভেকেণ্ট দ্য মিনিমাম পাৰ্চেণ্টাইল উইল বি ৰিচেছ বাই দ্য গভাৰমেণ্ট অফ আছাম ডাইৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন আছাম বিফৰ ছেকেণ্ড কাউঞ্চেলিং আৰু যদি ইয়াৰ চিট যদি কিবা চিট যদি খালি খালী হৈ থাকে ফাৰ্ষ্ট কাউচেলিঙত তেওঁলোকৰ পাৰ্চেণ্টটো চাইহে ছেকেণ্ড কাউঞ্চেলিঙত এডমিশ্যন প্ৰচেছটো কৰিব পাৰিব এতিয়া আটাইতকৈ ইম্পৰ্টেণ্ট পাৰ্টটোলৈকে আহিছোঁ যিটো হ'ল এলিজিবিলিটি ক্ৰাইটেৰিয়া ফৰ এপিয়াৰিং ইন দ্য এণ্ট্ৰেন্স টেষ্ট এণ্ড ফৰ এডমিশ্যন ইন টু বি এছ চি নাৰ্ছিং ক'ৰ্ছ আৰ এছ ফলজ কি কি ক্ৰাইটেৰিয়া থাকিলে আপোনালোকে এণ্ট্ৰেন্স একজামটো দিব পাৰিব বা এডমিশ্যন ল'ব পাৰিব ইয়াত দিছে যে এপ্লিকেণ্ট মাজ বি এ চিটিজেন অৱ ইণ্ডিয়া যিসকল এপ্লিকেণ্ট তেওঁলোক ইণ্ডিয়াৰ চিটিজেন হ'ব লাগিব লগতে কেণ্ডিডেট মাষ্ট হেভ পাৰ্চ এইটছ এছ চাইছ অৰ ইকুইভেল এগজামিনেশন ফ্ৰম ৰিকগনাজড বৰ্ড কাউন্সিল ইউনিভাৰ্চিটি উইথ ইংলিছ এজ ওৱান অফ দ্যা চাবজেকচ এণ্ড চিকিউৰিং এট লিষ্ট ফিফটি পাৰ্চেণ্ট মাৰ্কছ এগ্ৰিগেট ইন ফিজিকছ কেমেষ্ট্ৰী এণ্ড বায়'লজি ফৰ জেনেৰেল কেটেগৰী ফৰ্টি ফাইভ পাৰ্চেণ্ট ফৰ পি ডব্লিউ ডি এণ্ড ফৰ্টি পাৰ্চেণ্ট ফৰ এছ চি এছ টি প্লেন এণ্ড এছ টি হীল উইডাউট এনি গ্ৰেছ মাৰ্কছ অৰ্থাৎ যিসকল কেণ্ডিডেটে হায়াৰ ছেকেণ্ডেৰী ছাবজেক্ট ছাইন্স ষ্ট্ৰীমত পাছ কৰিছে ফিজিক্স কেমেষ্ট্ৰী আৰু বায়'লজি এগ্ৰিগেড মিলাই জেনেৰেলৰ কাৰণে ফিফটি পাৰ্চেণ্ট পি ডাব্লিউ ডিৰ কাৰণে ফৰ্টি ফাইভ পাৰ্চেণ্ট আৰু এছ চি এছ টি সকলৰ কাৰণে ফৰ্টি পাৰ্চেণ্ট উইডাউট এনি গ্ৰেছ মাৰ্ক অৰ্থাৎ কোনো গ্ৰেছ মাৰ্ক নোলোৱাকৈ এই পাৰ্চেণ্টখিনি যিসকলৰ আছে তেওঁলোকেহে এডমিশ্যন ল'ব পাৰিব কেণ্ডিডেট মাষ্ট বি মিনিমাম ছেভেণ্টিন ইয়াৰ্ছ অন থাৰ্টি ফাৰ্ষ্ট ডিচেম্বৰ অৱ দ্য ইয়াৰ ইন হুইটছ এডমিশ্যন ইজ শ্বৰ্ট অৰ্থাৎ মিনিমাম এজ লিমিট এটা দিছে ছেভেণ্টিন ইয়াৰ্চ হ'লেহে আপোনালোকে এণ্ট্ৰেন্স এক্সাম দিব পাৰিব আৰু এডমিশ্যন ল'ব পাৰিব তেওঁলোকে কোনো ধৰণৰ মেক্সিমাম এজ দিয়া নাই কিন্তু আগতে টুৱেণ্টি ফাইভ টুৱেণ্টি ছিক্স তেনেকুৱা এজলৈকে এডমিশ্যন ল'ব পাৰিছিলে এইবাৰ মিনিমাম এজ দিছে ছেভেনটিন ইয়াৰ্ছ হ'লেহে আপোনালোকে এণ্ট্ৰেন্স একজামটো দিব পাৰিব লগতে ৰিজাৰ্ভেশ্যন সম্পৰ্কেও কৈছে ৰিজাৰ্ভেশ্যন অফ চিট ডিয়েৰ চিলবি ৰিজাৰ্ভেশ্যন অফ চিটছ ফৰ এছ চি এছ টি প্লেইন এছ টি হিল অ' বি চি এম অ' বি চি টি জি এল এক্স টি জি এল ই ডাব্লিউ এছ পি ডব্লিউ ডি দিব্যাং কেটেগৰী ফ্ৰম দ্য এভেইলেবল চিটছ এজ পাৰ গভাৰমেণ্ট নৰ্মছ মেৰিট লিষ্টৰ পিছত আপোনালোকৰ কাউচেলিং প্ৰচেছ যেতিয়া হ'ব তেতিয়া তেওঁলোকে কিছুমান ৰিজাৰ্ভেশ্যন চিট অনুসৰি অৰ্থাৎ কোটা কোচা কোটা হিচাপত এছ চি এছ টি বা অ' বি চি এই সকলোৰ কাৰণে কিছুমান কোটা চিট ৰখা হয় আৰু সেই হিচাপত এডমিশ্যন প্ৰচেছটো ল'ব পাৰিব এ নন ৰিফাণ্ডেবল এক্সামিনেশ্যন ফিজ অৱ ৰুপিজ ফিফটিন হাণ্ড্ৰেড ফৰ জেনেৰেল কেটেগৰী এণ্ড টুৱেল্ভ হাণ্ড্ৰেড ফৰ এছ চি এছ টি ই ডাব্লিউ এছ অ' বি চি এন চি এল এম অ' বি চি অৰ্থাৎ এপ্লাই যিটো অনলাইন পে'মেণ্ট কৰিব তাৰ কাৰণে জেনেৰেল কেটেগৰীসকলৰ কাৰণে পোন্ধৰশ টকা আৰু এছ চি এছ টি অ' বি চি ই ডাব্লিউ এছৰ কাৰণে বাৰশ টকা লাগিব গতিকে এইখিনিয়ে আছিলে আজিৰ ভিডিঅ'টো আৰু ইম্পৰ্টেণ্ট ন'টিছ এটা দিছে যে ইট ইজ দ্য ৰেচপনচিবিলিটি অফ দ্য এপ্লিকেণ্ট টু ফাৰ্নিছ অল ইনফৰ্মেশ্যন কাৰেক্টলি এনি ইনফৰমেচন গিভন বাই দ্য এপ্লিকেণ্ট ইফ ফাউণ্ড টু বি ফলছ অৰ এনি ইন এলিজিবিলিটি ক্ৰাইটেৰিয়া ডিটেক্টেড এট এনি ষ্টেজ লেটাৰ অন চেল মেক হিম হাৰ লায়েবল টু বি ডিচকুৱালিফাইড ফ্ৰম দ্য এণ্ট্ৰেন্স এক্সামিনেশ্যন যদি কোনোবা ষ্টুডেণ্টে মিছা প্ৰমাণ পত্ৰ লৈ বা মিছা ডকুমেণ্ট লৈ এপ্লাই কৰে আৰু পিছত সেইটো ধৰা পৰে তেনেহ'লে তেওঁলোকে এণ্ট্ৰেন্স এক্সাম দিব নোৱাৰিব বা এডমিশ্যন প্ৰচেছটো কৰিব নোৱাৰিব গতিকে এপ্লাই কৰাৰ টাইমত ভালকৈ ডকুমেণ্টখিনি এবাৰ চেক কৰি ল'ব বা নিজৰ ক্ৰাইটেৰিয়াখিনি এবাৰ চাই ল'ব যাতে কোনো প্ৰব্লেম নোহোৱাকৈ এণ্ট্ৰেন্স একজামটো দিব পাৰে আৰু লগতে এডমিশ্যন ল'ব পাৰে বেছিদিন নাই এপ্লিকেশ্যন ষ্টাৰ্ট হৈছে গতিকে আজিৰ পৰাই এপ্লাই কৰক একদম লাষ্টলৈকে থৈ নিদিব কাৰণ পিছত ছাৰ্ভাৰ প্ৰব্লেম বা বিভিন্ন ধৰণৰ প্ৰব্লেম হ'ব পাৰে গতিকে এতিয়াই এপ্লাই কৰক আৰু মই ডিটেইলছত লিংকটো দি দিম তাত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব ইমানেই আছিলে আজিৰ ভিডিঅ'টো আৰু ইয়াৰ উপৰিও যদি কিবা ডাউট আছে আপোনালোকে মোক কমেণ্টত সুধিব পাৰে লগতে মোৰ ইনষ্টাগ্ৰাম আইডিটো ডিটেইলছত দি দিম তাত গৈয়ো মোক মেছেজ কৰি সুধিব পাৰে ত' যদি চাই ভাল পালে ভিডিঅ'টো আৰু ইনফৰ্মেটিভ বুলি ভাবিলে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে লাইক কৰিব আৰু শ্বেয়াৰ কৰি জনাব কেনেকুৱা পালে